রিকনফার্ম পজিটিভ বলে দেখাই আর তারে রহিউদ্দিন ডাঙরিয়াক আমি নিশায় মহেন্দ্র মোহন চৌধুরী চিকিৎসালয় লই আহ আর তখন এতিয়া মহেন্দ্র মোহন চৌধুরী চিকিৎসালয় ট্রিটমেন্ট বা তখেতে বর্তমান আমি যেটো নিয়মিয়া ট্রিটমেন্ট পাব লাগে সেই ট্রিটমেন্ট করে আছো আর তখেতর স্বাস্থ্য সন্তোষজনক আর কিন্তু ডক্টর সকলে তখেতর উপর যিখিনি পরীক্ষা বা যিখিনি স্ক্রিনিং করিব লাগে সেইখিনি করেছে আর আমি আশা করো যে সময়ত তেও সুস্থ হয়ে উঠিব। এই দুইটা পটভূমি মই এই কারণে আনিলো যে আমার করিমগঞ্জত যিগৰাকী ব্যক্তি ইহলীলা সম্বরণ করিলে কোভিড রোগত আক্রান্ত হয়ে ফাইজুল হক বরভূঁয়া রহিউদ্দিন আর এই জামালউদ্দিন হাজি যিগৰাকী মহেন্দ্র মোহন চৌধুরী চিকিৎসালয়ত চিকিৎসাধীন হয়ে আছে এই তিনিগৰাকী লোকৰ মাজত তদন্ত কালত যোৱা কালি আর আজি এটা কথা প্রকাশ হয়ে উঠিছে যে এই গোটেই কেজন ব্যক্তি 12 তারিখে আঠগাঁও মসজিদত রাতি কটাইছিলে। এই কথাখিনি আমাক প্রথমৰ পৰা যিমানটো ইনফৰমেশ্যন আহিব লাগিছিল অহা নাছিলে। এতিয়া আমি যোৱা কালি যেতিয়া এই ঘটনাটো হল আরক্ষীক আমি যেতিয়া তিনিখন জিলাৰ পৰা আমি খবৰ পালো ধুবুৰীৰ পৰাও খবৰ পালো যে ৰহিউদ্দিন আৰু জামালউদ্দিন হাজি আঠগাঁও মসজিদত আছিলে আৰু আমাৰ জামালউদ্দিন হাজিও আঠগাঁও মসজিদত আছিলে আৰু দুইজন জামালউদ্দিন আৰু দুই জামালউদ্দিন আর রহিউদ্দিন এই তিনিওজন আমি দেখিলো যে তিনিওজনের একটা লিঙ্ক আপলৈকে আহে সেইটো হল আঠগাঁও কবরস্থান মসজিদ। তিনিওগৰাকীয়ে 12 মার্চত আঠগাঁও কবরস্থান মসজিদত রাতি কটাইছিলে। প্রথম অবস্থাত আমাক কোৱা হোৱা নাছিল যে তাত এখন মিটিং হৈছিল সিদিনাখন। আজি পুলিশে তদন্ত কৰি আরক্ষী আমাক জনায় যে 12 মার্চ 2020 তারিখে 100 জন মানুষ লগলগাই আঠগাঁও কবরস্থানত একটা মাছরা বা একটা অনুষ্ঠান হয়েছিল আর এই অনুষ্ঠানত তবলিগ জামাতর নিজামুদ্দিন মার্কাজরপরা ঘুরি আহা আর ইয়ার স্থানীয় কিছু লোক লগ হয়ে সেই মাছরা বা সেই বৈঠকখনত অংশগ্রহণ করেছিল আর বৈঠকখনত 100 জন লোকে 12 তারিখে অংশগ্রহণ করেছিল আর 100 জনের 3 জন করিমগঞ্জ জেলার জামালউদ্দিন, ধুবুরী জেলার জামালউদ্দিন হাজি আর ধুবুরী জেলার রহিউদ্দিন 3 জনকে ইতিমধ্যে পজিটিভ হিসাবে পোৱা গৈছে। যেহেতু ঠিক নিজামুদ্দিন মার্কাজত যেনেকে গোট খাই আসলে আমারও আঠগাঁও কবরস্থানের মসজিদটো লাহে লাহে এটা হট বেডলৈ রূপান্তর হৈছেগৈ কারণ 3 জনকৈ পজিটিভ কেস আমি এতিয়ালৈকে তারপ্রায় পাইছো। এই ঘটনার পরিপ্রেক্ষিতত আজি আমি কামরূপ জিলা প্রশাসনক আঠগাঁও মসজিদ অহা 14 দিনের কারণে সিল করিবৰ বাবে আৰু কন্টেইনমেন্ট জোনলৈকে যেনেকে আমি স্পেনিশ গার্ডেন কৰিছো আঠগাঁও কবরস্থান মসজিদক আমি কন্টেইনমেন্ট জোনলৈকে কনভার্ট করিবৰ বাবে আমি নির্দেশ দিছো আৰু এই 100 জন ব্যক্তির তালিকা আমি লাহে লাহে সংগ্রহ কৰিছো। ভুড়াগাঁওর আমাৰ নগাঁওর শামসুল আলম ভুড়াগাঁও মৰিগাঁও তেখেত এই গোটেই মছৰাটোৰ তেওঁৰ নেতৃত্বতে মছৰাটো হৈছিল তেখেতে আমাক সহযোগ কৰিছে কিছু নাম তেখেতে দিছে আৰু আন নামবিলাকো কেয়াৰটেকাৰ আদিৰ পৰা সংগ্ৰহ কৰি থকা হৈছে। কিছু ব্যক্তিক 100 জন ব্যক্তিৰ লগত জড়িত কিছু ব্যক্তিক ইতিমধ্যে কোৱাৰেণ্টাইন কৰা হৈছে কিন্তু গোটেই তালিকাখন তেওঁলোকে দিব নোৱাৰা কাৰণে আমি 100 জন ব্যক্তিকে কোৱাৰেণ্টাইন কৰিব পৰা নাই। যি নহওক আজিৰ পৰা আঠগাঁও মসজিদটো
কন্টেইনমেন্ট জোন হিসাপে ডিক্লেয়ার করা হয়েছে আর অহা 14 দিনলৈ সেই মসজিদর ভিতর বা মসজিদর পৰা বাহিৰত কোনো ব্যক্তি যোৱা অহা নকৰিব। কোনোবা যদি মসজিদত কেয়াৰটেকাৰ তেওঁলোক আছে তেতিয়াহলে তেওঁলোকক জিলা প্রশাসনে তাতে খাদ্য বস্তুৰ যোগান ধৰিব আৰু তেওঁলোকে নিত্য নৈমিত্তিক ধৰ্মীয় কাৰ্য মসজিদৰ ভিতৰত থাকিয়ে কৰিব পাৰিব। এইটো হল আঠগাঁও কবরস্থান মসজিদ আৰু সেইটো আজিৰ পৰা আমি কন্টেইনমেন্ট জোন হিচাপে আমি ডিক্লেয়াৰ কৰিছো। এই খবৰখিনি আমাৰ ওচৰত আৰু আগতে অহা হলে ভাল আছিলে কিন্তু তেখেতসকলে গোটেই কথাখিনি সম্পূৰ্ণকৈ নোকোৱা কাৰণে সকলোৱে কলে যে আমি নিজামুদ্দিনৰ পৰা আহিলো গুৱাহাটীত ৰাতি থাকিলো ধুবুৰীত গুচি গলো। আমি ভাবিছিলো যে ৰাতি থকাৰ কাৰণে মসজিদটো ব্যৱহাৰ কৰা হৈছে কিন্তু এনেকে যে 100 জন লোকৰ এখন বৈঠক কৰা হৈছিলে নিজামুদ্দিনৰ পৰা ঘূৰি অহা আৰু গুৱা অসমত থকা তেওঁলোকৰ বাকী জিম্মেদাৰসকলৰ লগত মিলি এখন বৈঠক হৈছিলে সেই কথাটো আমাক আজিলৈকে কোৱা হোৱা নাছিলে। গতিকে তাৰ পৰিপ্ৰেক্ষিতত আমি 3 জনকৈ ৰোগী এতিয়ালৈকে পাইছো আৰু সেই 3 জনৰ কণ্টেক্ট ট্ৰেচিং কৰি থকা হৈছে। আগলৈ যি ধৰণে ডেভেলপ হয় ঘটনাটো আমি আপোনালোকক জনাই থাকিম কিন্তু মই অসমৰ ৰাইজক বা আমাৰ গুৱাহাটীৰ যিসকল সেই মসজিদত সদায় যোৱা অহা কৰে তেওঁলোকক এইকেইদিন অলপ আমি কষ্ট কৰিবৰ কাৰণে অনুৰোধ কৰিছো কাৰণ সেই মসজিদত তেওঁলোকে এইকেইদিন নামাজ পঢ়িব যাব নোৱাৰিব। আমি মসজিদৰ ছেক্ৰেটৰীক বহুতবাৰ কৈছিলো যে আপোনাৰ লগত কিবা ৰেকৰ্ড আছে নেকি, তেওঁলোকে আমাক ৰেকৰ্ড দিব পৰা নাই কিন্তু গৈ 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 আমাক 58 এতিয়ালৈকে ব্যক্তিৰ নাম দিছে আৰু 58ৰ ভিতৰত আমাৰ 8 জনেই জামাতৰ পৰা অহা আছিল তাতে আৰু জামাতৰ পৰা অহাৰ ভিতৰত 2 জন এতিয়ালৈকে পজিটিভ হ'ল আৰু এই যে ৰহিউদ্দিন পজিটিভ হ'ল তেওঁ জামাতৰ পৰা অহা নাছিলে কিন্তু তেখেত এওঁলোকৰ লগত ৰাতি থকাৰ কাৰণে বা ঘূৰি যাওঁতে 2 জন একেলগে যোৱা কাৰণে এই ব্যক্তিগৰাকীও পজিটিভ হ'ল। গতিকে আঠগাঁও কবৰস্থানৰ পৰাই কবৰস্থান মসজিদৰ পৰা এতিয়ালৈকে আমি 3টা পজিটিভ কেছ আমি পাব পাৰিছো। আমাৰ যিসকল ৰোগী আছে তেওঁলোকৰ বাকীসকল ৰোগীৰ স্বাস্থ্য খুব মানে কোনো অৱনতি হোৱা নাই আৰু গোটেইকেইজনৰ স্বাস্থ্য ভালে আছে আৰু লাহে লাহে আমাৰ পেচেণ্টসকল পজিটিভৰ পৰা নিগেটিভ দেখুৱাও আৰম্ভ কৰিছে। গুৱাহাটীৰ স্পেনিছ গাৰ্ডেনৰ মনীষ তিব্ৰুৱাল বৰ্তমান সম্পূৰ্ণ সুস্থ হৈ উঠিছে। তেখেতৰ আমি এটা টেষ্ট কৰিছিলোঁ 8 তাৰিখে, 8 তাৰিখৰ টেষ্টত তেখেতক নিগেটিভ দেখুৱাইছে, 9 তাৰিখৰ টেষ্টতো তেখেতক নিগেটিভ দেখুৱাইছে আৰু চেষ্ট এক্সৰে আৰু ব্লাড টেষ্টতো এতিয়া তেওঁৰ শৰীৰৰ পৰা সংক্ৰমণ আঁতৰি যোৱা বুলি আমাক ডক্টৰসকলে জনাইছে কিন্তু ভাৰত চৰকাৰৰ নিৰ্দেশ অনুসৰি তেওঁক আমি এডমিশ্যন লোৱাৰ দিনাখনৰ পৰা 14 দিন পৰ্যন্ত আমি তেওঁক ৰাখিব লাগিব এজ এ মেটাৰ অফ এবাণ্ডেন কচন। 14 দিনৰ পৰা আৰু এটা টেষ্ট কৰি আমি তেওঁক 14 দিনৰ পিছতহে বিদায় দিম। যদিও তেওঁ 2 তাৰিখে আমি তেওঁক পজিটিভ পাইছিলোঁ, এতিয়া তেওঁ সুস্থ হৈ উঠিলে, নিগেটিভ হ'ল কিন্তু তথাপিতো তেওঁক আমি 16 তাৰিখেহে আমি মেডিকেল কলেজৰ পৰা ৰিজাল্ট মুকলি কৰি দিম। ঠিক সেইধৰণে গোলাঘাট অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা 3গৰাকী ৰোগীয়ে ইতিমধ্যে পজিটিভৰ পৰা নিগেটিভ হৈছে আৰু মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয়টো চিকিৎসা লৈ থকা আৰু 1গৰাকী ৰোগী পজিটিভৰ পৰা নিগেটিভ হৈছে। তাৰমানে 28গৰাকী ৰোগী ইতিমধ্যে পজিটিভৰ পৰা নিগেটিভ আহিছে।
কিন্তু তেওঁলোক হস্পিটালৰ পৰা মুকলি হ'ব 14 দিন সম্পূৰ্ণ কৰাৰ পিছত। কিন্তু বৰ্তমান তেওঁলোকৰ স্বাস্থ্যৰ যথেষ্টখিনি উন্নতি হোৱা দেখা গৈছে। আমাৰ কংগ্ৰেছ দলৰ সভাপতি ৰিপুণ বৰা ডাঙৰীয়াই NHMৰ এটা বিবৃতিৰ ভুল ব্যাখ্যা উলিয়াই অসমত পিপি কিট নাই এনেকুৱা ধৰণৰ এটা তেখেতে টুইট কৰিছিলে, তাৰ ফলত বিভিন্নজন লোকে আমাক প্ৰশ্ন কৰিছে। কথাটো হ'ল, আমি যেতিয়া ডেইলি বুলেটিন দিওঁ, আমাৰ অফিচত কিমানটা পিপি কিট জমা আছে সেইটোহে আমি জনাওঁ, কাৰণ আমি ইয়াতে পিপি কিট ৰাখি থোৱাৰ কোনো অৰ্থ নাই, আমি কিবা এটা বস্তু পালেই হস্পিটেলবিলাকলৈকে পঠাই দিওঁ। আজিৰ মুহূৰ্তত গুৱাহাটী মেডিকেল কলেজত 2000, ডিব্ৰুগড় মেডিকেল কলেজত 1000, যোৰহাট মেডিকেল কলেজত 1000, বৰপেটা ফকৰুদ্দিন আলী আহমেদ মেডিকেল কলেজত 1000, শিলচৰ মেডিকেল কলেজত 1000, তেজপুৰ মেডিকেল কলেজত 1000, মহেন্দ্ৰমোহন চৌধুৰী হস্পিটেলত 500কে ধৰি আমাৰ অসমৰ বিভিন্ন জিলা আৰু মেডিকেল কলেজবিলাকত পিপি কিট মজুত আছে। কিন্তু গুৱাহাটীত আমি 200-250তকৈ বেছি ৰাখি থোৱা নাই, কাৰণ গুৱাহাটীত আমি এইবিলাক ৰাখি থৈ কি কৰিম। গতিকে আমাৰ যিটো বুলেটিন ওলায়, সেই বুলেটিনত ওলায় ষ্টক ইন হেণ্ড উইথ NHM, হস্পিটেলত থকাটো আমি নেদেখুৱাওঁ। গতিকে সেইকাৰণে আজিৰ আমাৰ দিনত পিপি কিট হওক, N95 মাস্ক হওক, আমি সন্তোষজনক স্থিতিত আছোঁ। আৰু আমি ভাবোঁ যে আৰু 2-3 দিনৰ ভিতৰত আমালৈ আৰু ষ্টক আহিব, আৰু কোনো ধৰণে আমাৰ চিকিৎসা সম্পৰ্কীয় সা সঁজুলি বা মাস্ক হওক, চাৰ্জিকেল লেয়াৰ হওক, ICU হওক, পিপি কিট হওক, ইয়াত কোনো সমস্যা নাই। মই ৰিপুণ বৰা ডাঙৰীয়াকো অনুৰোধ কৰিম যে আমি এটা খুব কষ্টৰ সময়ত আছোঁ, আমি এটা খুবখিনি আমি কষ্ট কৰিলোঁ, সেইখিনি গোটেই পানীত পৰি যাব। মই আমাৰ চিকিৎসকসকলকো অনুৰোধ কৰিম যে মই যিখিনি কথা কৈছোঁ আপোনালোকে মেডিকেল কলেজৰ গৈ ষ্ট'ৰত চাবও পাৰে, যি ধৰণে আমি কৈছোঁ সেই ধৰণৰ সামগ্ৰী মজুত আছে। আৰু মই বিশেষকৈ ৰিপুণ বৰা ডাঙৰীয়াক অনুৰোধ কৰিম যে এই সময়ত ৰাজনীতি কৰাৰ সময় নহয়। আমি যদি এইবিলাক কৰোঁ, ডক্টৰ নাৰ্ছসকল যদি এবাৰ ভয় খাই হস্পিটেলৰ পৰা ওলাই যায়, তেতিয়াহ'লে তেওঁৰ বা মোৰ পৰিবাৰৰো কাৰোবাৰ পৰিয়ালৰো কাৰোবাৰ বেমাৰ হ'লে আমি কিন্তু চিকিৎসা কৰিবৰ কাৰণে ডক্টৰ বিচাৰি নাপাম। গতিকে ৰাজনীতি কৰাৰ আমি বহুত সময় পাম। মৰিগাঁও জিলাতো তেখেতে চিঠি লিখিছে যে এখন গাঁৱৰ কাৰণে ৰিলিফ দিব লাগে। যদি ৰিলিফ দিব লাগে, সকলো গাঁৱতে দিব লাগে। পীযুষ হাজৰিকা ডাঙৰীয়াই আপোনালোকক চিঠি দিব যে এই ধৰণৰ বৰ্তমান পৰিৱেশটো ৰাজনীতিলৈকে লৈ যাব নালাগে। ৰাজনীতি কৰাৰ নিজস্ব মঞ্চ আছে, কিন্তু যিটো ৰাজনীতি ছেল্ফ গ'ল হয়, ডক্টৰ নাৰ্ছ সকলো ভয় খাই যাব, তেনেকুৱা ৰাজনীতি কৰাৰ প্ৰয়োজন নাই। আৰু তেখেতক মই নিজেও আহ্বান জনাইছোঁ যে আপুনি কেতিয়াবা NHMৰ অফিচত আহিলে আমাৰ অফিচাৰসকলে আপোনাকো ব্ৰিফ কৰি দিব কি আছে কি নাই। কিবা নাথাকিলেতো আমি আপোনালোককে জনাম, যিহেতু আপোনালোক MP হয়, দিল্লীত আমাৰ হৈ ক'ব পাৰিব। কিন্তু ডক্টৰ বা নাৰ্ছসকলৰ মাজত সন্দেহৰ বীজ সিঁচি দিয়াটো আজিৰ দিনত উচিত নহয়। যেনেকৈ যোৱাকালি ফাইজুৰ ৰহমান ডাঙৰীয়াৰ আমি শেষকৃত সম্বৰণ কৰিছোঁ, তাত 17টা পিপি কিট আমি দিছোঁ যাতে কোনেও আনচেফ ফিল নকৰে। গতিকে আমি আমাৰ লজিষ্টিক ছাপ্লাইত কোনো অসুবিধা নাই আৰু লজিষ্টিক চেইন আমি মেইনটেইন কৰি আছোঁ। সৰু খবৰ এটা আৰু দিব খুজিছোঁ যে এই মুহূৰ্তলৈকে আমাৰ অসম চৰকাৰৰ চৰকাৰী চাকৰিয়ালসকলৰ যিটো পুঁজি এদিনৰ দৰমহা লাহে লাহে আমাৰ আৰোগ্য নিধিত জমা হ'ব ধৰিছে, আৰু তাৰ উপৰিও 34,209গৰাকী সদাশয় ব্যক্তিয়ে আৰোগ্য নিধিত পুঁজি দান কৰিছে। চৰকাৰী কৰ্মচাৰী এদিনৰ দৰমহা আৰু এই 34,209গৰাকী ব্যক্তিৰ অনুদানেৰে
বৰ্তমানলৈ আমাৰ আৰোগ্য নিধিত 75,87,72,395 টকা জমা হৈছে, অৰ্থাৎ প্ৰায় 76 কোটি টকা জমা হোৱা বুলি আপোনালোকে ধৰি ল'ব পাৰে। আৰোগ্য নিধিত দান কৰা প্ৰতিটো পুঁজিয়ে ইনকাম টেক্সৰ 80G অধীনত কনচেশ্যন আছে, গতিকে মই ৰাইজক এইটো ক্ষেত্ৰত আগবাঢ়ি আহিবলৈ অনুৰোধ কৰিছো। শেষত এটা গুৰুত্বপূৰ্ণ কথা মই ক'ব খুজিছো যে লকডাউনৰ সময়ত আমাৰ বহুত লোকৰ বহুত কষ্ট হৈছে, সেয়া অনস্বীকাৰ্য। বিশেষকৈ এটা চাম ৰোগীৰ খুব কষ্ট হৈছে, সেইটো হৈছে যে বাহিৰত যিসকলে কেঞ্চাৰ ট্ৰিটমেণ্টৰ কাৰণে গৈছিল বা কিডনী ট্ৰান্সপ্লাণ্টৰ কাৰণে গৈছিলে বা হাৰ্টৰ চাৰ্জাৰীৰ কাৰণে গৈছিলে, এওঁলোক ঘূৰি আহিব পৰা নাই, হাতত টকা পইচাৰ অসুবিধা হৈছে আৰু এখেতসকল যথেষ্ট কষ্টৰ মাজত আছে। মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু মই আলোচনা কৰিছিলোঁ যে আমি এখেতসকলৰ খা খবৰ লোৱা উচিত আৰু এওঁলোকক বিপদত আমি সহায় কৰা উচিত ৰাজ্য চৰকাৰৰ ফালৰ পৰা। মুম্বাইৰ অসম ভৱনত আজি দিনটোত 150 কেঞ্চাৰ ৰোগী তাতে আছে আৰু আমাৰ ইয়াত আহিবলৈ অপেক্ষা কৰি আছে, ফ্লাইট নোহোৱা কাৰণে তেওঁলোকক আনিব পৰা হোৱা নাই। আৰু বহুত লোক হয়তো ভাৰতবৰ্ষৰ বিভিন্ন স্থানত আছে, মই সংবাদ মাধ্যমৰ জৰিয়তে এটা নম্বৰ দিব খুজিছো, 6901281862, এবাৰ আপোনালোকে কোনোবাই ৰিপিট কৰি দিয়ক, 6901281862, হয় মই এবাৰ ৰিপিট কৰি দিছো, 6901281862। এই নম্বৰটোত যিসকল কৰ্কট ৰোগত আক্ৰান্ত, অলপমান কথাটো খালি মনত ৰাখিব লাগিব যে সকলোৱে নহয়, যিসকল কৰ্কট ৰোগত আক্ৰান্ত, যিসকলে কিডনী ট্ৰান্সপ্লাণ্টৰ কাৰণে গৈছিলে বা যিসকলে হাৰ্টৰ অপাৰেশ্যনৰ কাৰণে গৈছিলে, তেওঁলোক এতিয়া অসমত যিহেতু আহিব পৰা নাই, তেওঁলোকলৈকে আমি সৰু আৰ্থিক অনুদান এটা আগবঢ়াবলৈ আমি সিদ্ধান্ত লৈছো। এই নম্বৰটোত ফোন কৰিলে তেওঁলোকৰ পৰা আমাৰ কল চেণ্টাৰত এখেতসকলৰ ডিটেইলছ ল'ব আৰু এক মিনিট দেই অকণমান মই চৰি আপোনালোকে অলপ কাটিব লাগিব, ইয়াত এটা সৰু কথা আছে। এই নম্বৰটো হ'ল হোৱাটছআপ নম্বৰ, এই নম্বৰটোত বেংক একাউণ্ট নম্বৰটো পঠাই দিব, ঠিক আছে, এই নম্বৰটোত বেংক একাউণ্টটো পঠাব উইথ IFC কোড, যাতে একাউণ্টত টকাটো ট্ৰান্সফাৰ কৰিব পাৰি। পাৰিলে পাছবুকৰ ফ্ৰণ্টৰ পেজটোৱে পঠাই দিব লাগে, নহ'লে কি হয় জিৰো আৰু অ'ৰ মাজত পাৰ্থক্যটো নোহোৱা হয় কাৰণে বহুত টকা কেতিয়াবা নোসোমায়। এই হোৱাটছআপ নম্বৰত তেওঁলোকে তেওঁলোকৰ একাউণ্ট ডিটেইলছটো পঠাব, কিন্তু মুখেদি তেওঁলোকৰ কথাখিনি জনাব লাগিব যে আপুনি ক'ত আছে, কি কথা, কি বাৰ্তা। গতিকে প্ৰথম এটা তেওঁলোকে ফোন কৰিব, যিটো ফোন নম্বৰ হ'ল 03-6-1-0-3-6-1-2-5-5-8-9-5-5, এবাৰ ৰিপিট কৰিব, 03-6-1-2-5-8-9-5-5, এইটো লেণ্ডলাইন নম্বৰ, এই নম্বৰটোত ফোন কৰিব। ফোন কৰিলে আমাৰ যোন ব্যক্তি বহি আছে তেওঁলোকে তেওঁলোকৰ নাম সুধিব, কোন হস্পিটেলত আছে সেইটো সুধিব বা হস্পিটেলৰ পৰা ৰিলিজ লৈ ক'ৰবাত ভাড়া ঘৰত আছে নেকি সেইটো সুধিব আৰু অসমৰ এটা অল্টাৰনেটিভ নম্বৰ সুধিব, যাতে আমি অলপ অনুসন্ধান কৰি ল'ব পাৰোঁ অসমৰ নম্বৰটোৰ পৰা বা আমাৰ ওচৰৰ ডক্টৰে গ'ল, আশাকৰ্মীয়ে গ'ল বা থানাৰ মানুহ এজনে গ'ল যে হয় সঁচাকৈ আপোনাৰ মানুহজন বাহিৰত গৈছে নেকি, সঁচাকৈ কেঞ্চাৰ হৈছে নে নাই, যিখিনি চৰকাৰী নিয়ম নীতি এটা পালন কৰিব লাগে। চ' প্ৰথম এই নম্বৰটোত ফোন কৰিব 03-6-1-2-5-5-8-9-5-5,
এই নম্বৰটোত ফোন কৰিব, ফোনত আলাপ আলোচনা কৰিব, আৰু ফোনৰ শেষত 6901281862ত বেংক একাউণ্টৰ ডিটেইলছটো পঠাই দিব। লেণ্ডলাইনটোত ফোন কৰিব আৰু মোবাইলটোত হোৱাটছআপ কৰিব। কিন্তু প্ৰথমতে হোৱাটছআপ কৰিলে বুজি নোপোৱা হ'ব, প্ৰথমতে টেলিফোনত কথা পাতি ল'ব। টেলিফোনত কথা পতাৰ পিছত অপাৰেটৰে ক'ব যে বাইদেউ বা দাদা আপোনাৰ লগত মই কথাখিনি পাতিলোঁ, এতিয়া আপুনি একাউণ্ট নম্বৰটো পঠাওক। এই নম্বৰটো যদিও আমি লেণ্ডলাইন নম্বৰ দিছোঁ, আচলতে এইটো 104ৰ নম্বৰ। অসমৰ ভিতৰত ফোন কৰিলে 104 হয়, অসমৰ বাহিৰৰ পৰা ফোন কৰিলে আমি যিটো কৈ আছোঁ যে 03612558955। এই নম্বৰটো ফোন কৰাৰ লগে লগে তেওঁৰ লগত আলাপ আলোচনা হ'ব আৰু অসমৰ নাম্বাৰ এটা বা অসমৰ কাৰোবাৰ আমি এড্ৰেছ ল'ম। আমি অনুসন্ধান কৰিম যে হয় এইটো হয় নহয়, গৈছে নে নাই, যিখিনি কৰিব লাগে গভৰ্ণমেণ্ট নিয়মত। তাৰপিছত পৰহি দিনাখন আমি তেওঁলোকলৈকে পুঁজিখিনি পঠাই দিম। পুঁজিৰ পৰিমাণটো মই আজি কোৱা নাই, কাৰণ কিমান নম্বৰ হয় আমি চাই ল'ব খুজিছোঁ। 10জন হ'লে অলপ ভালকৈ দিব পাৰিম, 100জন হ'লে তাকেই আমি সকলোৰে মাজত বিতৰণ কৰিব লাগিব, 500জন হ'লে সংখ্যাটো অলপ আৰু কমি যাব হয়তো, গতিকে কিমান হয় আমি চাই ল'ম। কিন্তু লকডাউন নোহোৱালৈকে তেওঁলোক চলিব পৰাকৈ আমি যিখিনি সহায় কৰিব লাগে আমি কৰিম। ফাইনেলি মই আৰু এটা কথা কৈ সামৰিব খুজিছোঁ যে বহুত সময়ত আমাৰ এটা কথা হৈছে যে আমি টেষ্ট পৰ্যাপ্ত কৰিছোঁ নে নাই। যদিও মই অলপ আগতে কৈছিলোঁ যে অসমত আমি এতিয়ালৈকে 2736টা টেষ্ট আমি কৰিলোঁ। দিল্লী চৰকাৰে ইতিমধ্যে সিদ্ধান্ত লৈছে যে আমি ৰেপিড টেষ্ট কৰিম। ৰেপিড টেষ্ট মানে সেইটো আমাৰ RNA এবষ্ট্ৰাকশ্যন নালাগে, ব্লাড টেষ্টৰ দৰে টেষ্ট কৰিব লাগে, এণ্টিবডি ডায়েবেটিছৰ যেনেকৈ টেষ্ট হয় তেনেকৈ টেষ্টটি ওলাব। কিন্তু টেষ্টটো 100% চিয়'ৰ নহয়, তাত আকৌ কনফাৰ্ম কৰিব লাগিব। কিন্তু আইডিয়া এটা পাম যে হয় এই জেগাত আমাৰ বেমাৰটো আছে। বিশেষকৈ যিবিলাক জেগাত আমি কোৱাৰেণ্টাইন কৰিছোঁ বা যিবিলাক গাঁৱৰ প্ৰায় পেচেণ্টবিলাক আহিছে, তাত আৰু পেচেণ্ট আছে নেকি চাবৰ কাৰণে আমি 14 দিন লক্ষণৰ কাৰণে ৰখি থাকিব নালাগে। এই ৰেপিড টেষ্টটোৱে আমি লগে লগে এই বেমাৰটো আছে নাই আমি গম পাবলৈ সক্ষম হ'ম। ICMR-এ ৰেপিড টেষ্ট এলাউ কৰিছে, 5টা ফাৰ্মক তেওঁলোকে ৰিকগনাইজ কৰিছে যে এই 5টাৰ পৰাহে আপোনালোকে কিনিব পাৰিব। আমি 1,00,000 ৰেপিড টেষ্ট কিট অৰ্ডাৰ দিবৰ কাৰণে আমি প্ৰাৰম্ভিকভাৱে সিদ্ধান্ত লৈছোঁ। কিন্তু আমাৰ ছাপ্লায়াৰসকলে আমাক 22 এপ্ৰিলতহে দিব পাৰিম বুলি কৈছে। আমি ভাৰত চৰকাৰক অনুৰোধ কৰিছোঁ যে 22 এপ্ৰিললৈকে অলপ দিন দেৰি হ'ব, আমাৰ কিটখিনি নহালৈকে আপোনালোকেও যদি অলপ আমাক এক্সট্ৰাকৈ দিব পাৰে আমি কিছু আগবাঢ়ি যাম। 5,000 হয়তো দিয়াৰ কথা এটা চলি আছে, বা যি নহওক ইন প্ৰিন্সিপল ডিচিশ্যনটো হ'ল যে ছাবজেক্ট টু এভেইলেবিলিটি অফ ৰেপিড টেষ্ট কিট, আসাম গভৰ্ণমেণ্ট হেজ অলছো ডিচাইডেড টু টেষ্ট এটলিষ্ট 1,00,000 পাৰ্চন ফৰ ছাছপেক্টেড COVID-19। সেইটো আজিও টেষ্ট হ'ব পাৰে, কালিও হ'ব পাৰে, বাট ছাবজেক্ট টু এভেইলেবিলিটি অফ টেষ্ট কিট, কাৰণ এইটো ইণ্ডিয়াতো এতিয়ালৈকে প্ৰডাকশ্যন হোৱা নাই আৰু চাইনায়ো নিজৰ টেষ্ট কিটবিলাক আমেৰিকালৈকে ডাইভাৰ্ট কৰিছে। গতিকে আমাৰ নম্বৰটো আহি পাব লাগিব আৰু হটবেডবিলাকত ভাৰত চৰকাৰে প্ৰথম প্ৰাধান্য দিছে, মহাৰাষ্ট্ৰ, দিল্লী, তেলেংগানা, কেৰেলা। আমাৰ নম্বৰটো ফটক কৰি লগা নাই, তথাপিতো আমি নিজাকৈ 1,00,000 টেষ্ট কিটৰ আমি অৰ্ডাৰ দিম আজি গধূলি। আমাৰ ছাপ্লাইটো 22-23ত আহি পাব, তাৰ আগতে আমি আনিব পাৰোঁ নেকি তাৰ চেষ্টা আমাৰ চলি আছে। তেনেকৈ PPE কিটো আমি অসমত 2,00,000 জমা কৰিব খুজিছোঁ। বিভিন্ন চৰ্চত আমাৰ চৰ্চিং চলি আছে আৰু মই ভাবোঁ যে অহা 3 দিনৰ ভিতৰত আমি 50,000লৈকে উঠি যাব পাৰিম।
এতিয়া আমাৰ যিখিনি মই কলো তাৰ পৰাও আমি উঠি যাব পাৰিম, 50,000 লৈকে অহা তিনি দিনত আমি উঠি যাব পাৰিম বুলি মই আশাবাদী। মোটামুটি প্ৰস্তুতি ঠিকে আছে, দুৰ্ভাগ্যজনক ঘটনা এটা যোৱা নিশা হল, আমি গোটেইবিলাক হাৰি আছিলো আৰু জানাজা সম্পূৰ্ণ হোৱাৰ পিছত আজি আৰু আমি নতুন কোনো কেছ পোৱা নাই। আপোনালোকক এইখিনি কথাই জনাবলগীয়া আছিল, আপোনালোকে যদি কিবা সুধে সুধিব পাৰে। চাই আছিলো 8 তাৰিখে তেওঁ নিগেটিভ হল, 28 দিনৰ দিনাখন ইউজুৱেলি হৈ যায় নিগেটিভ, গতিকে 14 দিনটো পৰীক্ষণত যায়, 14 দিন বেমাৰটো গাত লাগে, চ' এট বেষ্ট 28। থাকিব পাৰে 14 দিনৰ দিনা ওলাব পাৰে, আৰু অসমততো 14তকৈও আমি অলপমান এই ষ্টেণ্ডটো অলপ বেলেগ পাইছো যে 16-17 দিনতহে ওলাই আছে অসমৰ ক্ষেত্ৰত। চাইনা এই 14 দিন শব্দটো আহিলে চাইনাৰ পৰা, কিন্তু ICMRয়ে আমাক কয় যে তোমালোকে ইউ শ্বুড পুট দেম অবজাৰ্ভেশ্যন ফৰ 28 ডেজ, কিন্তু ইউজুৱেলি 14 দিনত ওলাই যায়। এতিয়া এই ফেমিলিটোৰ 10 দিন হৈছে, 14 দিনৰ দিনা আমি টেষ্ট কৰিম, আকৌ বাৰে বাৰে টেষ্ট কৰি থাকিলে এটা এটা টেষ্টত বহুত কিটটো যায়, সময় নষ্ট হয়, কোৱাৰেণ্টাইনত আছে গোটেই স্পেনিছ গাৰ্ডেনৰ গোটেই মানুহখিনিক। আমি 2 তাৰিখে টেষ্ট কৰা হৈছে, 16 তাৰিখে আমি টেষ্ট কৰিম। জামালউদ্দিন হাজী, মহম্মদ জামালউদ্দিন আৰু ৰহিউদ্দিন, ৰহিউদ্দিন আৰু জামালউদ্দিন হাজী ধুবুৰী আৰু অকল জামালউদ্দিন কৰিমগঞ্জ জিলাৰ। জামালউদ্দিন হাজীৰ বিৰুদ্ধে আমি FIR কৰিব অলৰেডি কৈ দিছো, কাৰণ তেওঁক বহুত ডাক্তৰক তেওঁ 3খন হস্পিটেলত গৈছে ন সুদা, তেওঁ বঙাইগাঁৱত গৈছে, চাপৰত গৈছে, ধুবুৰীত গৈছে, 3জন ডক্টৰে সোধাৰ পিছতো, এই যিটো কাৰণে গুৱাহাটীৰ কেছটো ডক্তৰবিলাকে এতিয়া ল'ব ভয় খোৱা হ'ল, তেওঁ 3বাৰে লুকাই দিলে যে মই মাৰ্কাজত যোৱা নাই বুলি। সন্দেহত ডক্তৰবিলাকে তেওঁ সুধি আছে, আপুনি মাৰ্কাজত গৈছে নেকি, মাৰ্কাজত গৈছে নেকি, তেওঁ কৈছে নাই যোৱা, নাই যদি কোৱা বুলি কোৱাৰ লগে লগে ডক্তৰসকলে তেওঁক পৰীক্ষা কৰি দিলে, এতিয়া চব ডক্তৰ কোৱাৰেণ্টাইনত গুচি গ'ল, আমাৰ বঙাইগাঁও হস্পিটেলৰ ডক্তৰে নাই। ওলালেই হোম কোনো চিম্পটম নাই, আৰু এই ল'ৰাবিলাকৰ কি হৈছে কণ্টেক্ট হিষ্ট্ৰী নাই, দুটা বস্তুৰ মাজত আপোনালোকে এটা মিলাব লাগিব। স্পেনিছ গাৰ্ডেনটো 14ৰ পিছতো আমি টেষ্ট কৰিব লাগিব বিকজ দে হেভ এ কণ্টেক্ট হিষ্ট্ৰী, এই ল'ৰাবিলাকৰ কোনো কণ্টেক্ট নাছিলে, খালি বাহিৰৰ পৰা অহা কাৰণেই 14 দিন আমি ৰাখি থৈছিলো, আৰু 14 দিনৰ ভিতৰত এবাৰো কোনো চিম্পটম দেখুওৱা নাই, গতিকে তেওঁলোকক জিলাসকলে ইতিমধ্যে স্বাস্থ্য পৰীক্ষাৰ পিছত ঘৰ হোম কোৱাৰেণ্টাইনৰ পৰা মুকলি কৰি দিছে। নিগেটিভ আহিছে, হয়তো ৰেলত পাব পাৰে, গতিকে কিন্তু এইটো সুখমণি হোটেলৰ গোটেইখিনি নিগেটিভ আহিছে। কিন্তু কিছুমান বৰ্ডাৰ চিল নহয় আৰু, কালি আমি বডি বেগ পঠাই দিছো শিলচৰলৈকে, ভায়াটো মেঘালয়ে পঠাইছো, গতিকে গুডছত কোনো মানে পেছেঞ্জাৰৰ ক্ষেত্ৰতহে চিল, কিন্তু ফৰ গুডছ মুভমেণ্ট ইণ্ডিয়াত চলি আছে, ট্ৰাক বন্ধ হোৱা নাই। অহাকালি চব বাকী ষ্টেটবিলাকে নিজৰ নিজৰ অপিনিয়ন দিছে, অসম চৰকাৰৰ অপিনিয়নটো হ'ল যে আমি ভাৰত চৰকাৰৰ মতে চলিম, কাৰণ আমাৰ ইয়াততো ইমান এক্সপাৰ্ট নাই, এই ৰোগটোৰ মেথামেটিকেল মডেল কি হ'ব, কেনেকৈ কমিছে বাঢ়িছে, আমিতো আমাৰতো জ্ঞান একো নাই, গতিকে যিসকল ষ্টেটে কিবা এটা নিজৰ ফালৰ পৰা কৈছে তেওঁলোকৰ যথেষ্ট এক্সপাৰ্ট আছে, তেওঁলোকৰ নলেজ আছে, আমাৰতো সেইবিলাক বিশেষ নলেজ নাই, সেইকাৰণে আমাৰ অসম চৰকাৰে এইটো সিদ্ধান্ত লৈছে যে প্ৰধানমন্ত্ৰীয়ে যিটো সিদ্ধান্ত ল'ব আমি সেইটোৱে অসমত ৰূপায়ণ কৰিম। ইয়েষ্টাৰডে নট ইয়েষ্টাৰডে টুডে আৰ্লি মৰ্ণিং 1 পেচেণ্ট ফ্ৰম হাইলাকান্দি, নেমলি শ্ৰী ফাইজুল হক বৰভূঞা,
expired because of corona complication. He has been cremated in the morning with proper consent from the family. Yesterday we have also another person named Rohiuddin has been tested positive and he has been brought into MMCH hospital for further treatment. While developing or while observing the development, it has been found that on 12 March there was a congregation of around 100 persons in Atgaon Kabarstan Masjid. In that congregation, at least 8 people who has come from Nizamuddin Markaz were present. And out of these 8 people, already 2 has been tested positive. Today, we tested one Rohiuddin as positive, who was also there on the 12 March meeting organized in Atgaon Kabarstan Masjid. So, because of the fact that we got 3 positive from the same meeting venue, from the person who were present in same meeting venue, we have decided to convert that masjid into a self-containment zone. So the rules and regulation of self-containment zone will now come into effective. Meanwhile, in Assam, we have tested almost 3,000 people now, and the number of positive people we found were 29. In fact, to be precise, we have tested so far 2736 people, out of which 29 were positive. Assam is in a